অঁ নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকলৈ বেলেগ বস্তু অনা নাই। মই আজি এটা ভাল বস্তু এটা লৈ আনিছোঁ যে অনলাইন ক'ভিড ভেকচিন কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰে আৰু শ্লট বুক কেনেকৈ কৰিব পাৰি, তাকে আমি আলোচনা কৰিম। আহক, মই ডেমো হিচাপত দেখাই দিম। ছ' মই কৈ থোৱা আছে কাৰণে ডেমো হিচাপত দেখাই দিবলৈ আপোনালোকক সক্ষম হৈছোঁ। গতিকে আপোনালোকে নিজৰ এণ্ড্ৰইড মোবাইল যদি আছে, এণ্ড্ৰইড মোবাইলত অনলাইনটো ফাৰ্ষ্ট আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ছ' ৰেজিষ্ট্ৰেশ্যন কৰিব লওঁতে আপোনালোকে এটা বস্তু লৈ ল'ব, আপোনাৰ ভোটাৰ কাৰ্ডৰ নাম্বাৰ নতুবা পেন কাৰ্ড নাম্বাৰ নতুবা আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ হওক নাম্বাৰটো লৈ ল'ব। লৈ লোৱাৰ পিছত আপোনালোকে আসাম কোনো এটা মানে যিকোনো ব্ৰাউজাৰ তাত গৈ আপোনালোকে যেনে ক্ৰম ব্ৰাউজাৰতে যাব পাৰে, আপোনালোকে তাতে লিখিব assamcareer.com। assamcareer.com গৈ পেলাহেনি তাতে এটা ইণ্টাৰফেচ খোল খাব, এনেকৈ দেখিব অনলাইন ক'ভিড ভেকচিন ৰেজিষ্ট্ৰেশ্যন ইন আসাম, চেক ৰিয়েল টাইম শ্লট এভেইলেবিলিটি, এনেকৈ দেখা থাকিব। আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে লাষ্টত যাব, তললৈ গৈ থাকিব। তললৈ গৈ থকাৰ পিছত আপোনালোকে দেখা পাব ইয়াত দিয়া আছে যে আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, পান কাৰ্ড, পাছপোৰ্ট, পেঞ্চন পাছবুক, এইবিলাক আপোনাৰ NRC স্মাৰ্ট কাৰ্ড, ভোটাৰ আই ডি কাৰ্ড, এইবিলাক আপোনালোকৰ লাগিব। কোনো নাম্বাৰটো লাগিব, অকল নাম্বাৰটো হ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াত তললৈ গৈ থাকিব, তললৈ গৈ থকাৰ পিছত আপোনালোকে এটা দেখিব, প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব, ইয়াত দেখিছে এইটো এটা ইণ্টাৰফেচ, তললৈ গৈ ইয়াত দেখিলে আপোনালোকে যে যিটো দিয়া আছে ইয়াত ক'ভিড ভেকচিন ৰেজিষ্ট্ৰেশ্যন, ফাৰ্ষ্ট ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দেখিলে আপোনালোকে আপোনাৰ মোবাইল নাম্বাৰ এটা এড কৰিব আহিব, যিটো মোবাইল লাগি আছে সেইটোতে আপোনালোকে এড কৰিব পাৰিব। ইয়াত এণ্টাৰ মোবাইল নাম্বাৰটো কৰিলে মোবাইল নাম্বাৰটো লিখাৰ পিছত আপোনাৰ এটা OTP আহিলে, OTPটো অহাৰ পিছত আপোনাৰ সম্পূৰ্ণৰ আপোনাৰ নেম আহিব, তাৰপিছত এইজটো আহিব, আপোনালোকে এনেকৈ গোটেই ডিটেইলছটো বঢ়াব, লগতে আপোনাৰ আইডেণ্টি প্ৰুফ এটা দি দিব, ভোটাৰ কাৰ্ডৰ নাম্বাৰ নতুবা ড্ৰাইভিং লাইচেঞ্চৰ নাম্বাৰ। ছ' আপোনালোকে তেতিয়া আপোনাৰ হেৰি হৈ যাব, মানে ৰেজিষ্ট্ৰেশ্যন হৈ যাব। তাৰপিছত তলত দেখিব এড আহিব, এড মেম্বাৰ আহিব, এড মেম্বাৰত আপোনালোকে ক্লিক কৰিব। যদি ঘৰত দুজনে ল'ব বিচাৰে বা তিনিজনে ল'ব বিচাৰে তেতিয়া এড কৰিলে তেওঁলোকৰো ভোটাৰ আই ডি নতুবা পেন কাৰ্ডৰ ID আপোনাৰ নাম্বাৰটো আপোনালোকে ভৰাই দিব। ভৰোৱাৰ পিছত আপোনালোকে তাত ৰেজিষ্ট্ৰেশ্যন হৈ যাব। তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে বেক কৰিলে, এবাৰ বেক কৰাৰ পিছত আপোনালোকে দেখিলে যে ইয়াত লেখা আছে যে বুক ক'ভিড ভেকচিন শ্লট, মানে আপোনালোকে এইটো কৰিব পাৰিব। দিনৰ 4 বজাৰ পাছৰ পৰা এইটো খুলি দিয়া হয়, এইটো ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ মোবাইল নাম্বাৰটো ভৰাব আহিব, যিটো মোবাইল নাম্বাৰ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে ভৰাইছিলে সেইটো নাম্বাৰ ভৰাই দিব। ভৰাই দিয়াৰ পিছত আপোনালোকৰ সম্পূৰ্ণ যিজনৰ আপোনালোকৰ এড কৰি থোৱা আছে মেম্বাৰ ঘৰৰ, দুজন, তিনিজন, চাৰিজন, পাঁচজন, গতিকে আপোনালোকে সেইটো এড কৰি গোটেই ডিটেইলছ আহি যাব। ডিটেইলছ অহাৰ পিছত আপোনালোকে মানে যিটো এটা OTP আহিব, OTPটো ভৰাই দিয়াৰ পিছত আপোনাৰ সম্পূৰ্ণ সেইটো আহি যাব। আহি যোৱাৰ পিছত ইণ্টাৰফেচটো আহি যাব। ছ' আপোনাৰ তাৰপিছত আপোনালোকে নিজৰ জিলাখনৰ নাম ভৰাই দিব, ষ্টেটখনৰ নাম ভৰাই দিব। ভৰাই দিয়াৰ পিছত আপোনাৰ শ্লট বুক দেখিব গ্ৰীণ টাইপ ওলাই থাকিব। যদি আপোনালোকে 18+ হয় বা 45+ হয়, যিকোনো এইজৰ আপোনালোকে নিজৰ এইজৰ অনুযায়ী আপোনালোকে বুক কৰিব পাৰিব। ছ' তেনেকৈ আপোনালোকে বুক কৰিব পাৰিব। গতিকে আজি ভিডিঅ'টো ইমানেই, ধন্যবাদ। গতিকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। গতিকে আপোনালোকে যদি নাই কৰা ভেকচিন বুক, আপোনালোকে এবাৰ কৰি চাওক, ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰক, তাৰপিছত আপোনালোকে শ্লট বুক কৰক। শ্লট বুক কৰাৰ টাইমটো হৈছে 4 বজাৰ পিছত আপোনালোকে কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই, ধন্যবাদ।